নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বাবুল দাস ইউটিউব চেনেলটিলৈ স্বাগতম। আজি মই আপোনালোকক মই ফুল দেখুৱাইছোঁ। এয়া ময়ে পুতিছিলোঁ ফুল, এয়া কাগজ ফুল, আপোনালোকে দেখিছে কি ধুনীয়াকৈ ফুলি আছে। আৰু এইজোপা আম আম গছ, আমডালতো মানে বহুত আম লাগিছে। আমডালতো মই কিছুমান ফুল দি দিছোঁ, কপৌ ফুল আছে, পাত ফুল আছে, বহুত কিবাকিবি ফুল আছে, আপোনালোকে দেখিছেনে ওপৰত দেখি। আৰু আপোনালোকক দেখুৱাইছোঁ এয়া কি ধুনীয়া বগা বগা ফুল এইটো। তাৰে মাজতে মই ইয়াতে ইবাৰে আনি পেলাই দিছিলোঁ কপৌ ফুল, কিবাকৈ মানে ৰৈছে এতিয়া, এয়া দেখিছেনে। আৰু তাৰে দুই তিনিপাহকৈ মানে ফুলা আৰম্ভ কৰিছে আৰু বহুত ভাল লাগিছে। কাৰণ কিয়, আজিকালি কপৌ ফুল দেখাই নাপাওঁ, সেইটোৰ বাবে মই মানে জংঘলত ক'ৰবাত দেখা পালে মই লৈ আহোঁ, আহি পেলাই মই এনেকৈ ঘৰতে ৰুই দিওঁ যাতে মানে দেখা পাওঁ আৰু ঘৰতে। সেইটোৰ কাৰণে মই আনি পেলাই থৈ দিছোঁ, কাৰণ বেলেগত মানে আৰু কেইটামান দিন পিছত দেখাই নাপাম আৰু। মানে কি হ'ল, চব ডাঙৰ ডাঙৰ গছবিলাকো মৰি যাই আছে, সেনেকৈ কপৌ ফুলো লুপ্ত হৈ গৈছে। আৰু সেইটো কাৰণে মই আনি পেলাই এনেকৈ দি দিছোঁ। এইটো যোৱাবাৰ দিছিলোঁ, এই দেখিছেনে কি ধুনীয়াকৈ ফুলি আছে, যোৱাবাৰ দিছিলোঁ, মজাকৈ ফুলি আছে। আৰু এনেকৈ ফুলিও দিছোঁ আৰু, ক'ৰবাত ক'ৰবাত আছে। আৰু সঁচাই ভাল লাগে দেই, এনেকৈ ফুল ফুলি থাকিলে সঁচাকৈ কিবা বহুত ভাল লাগে। আৰু মই এডাল নাৰিকল গছ আছে, নাৰিকল গছজোপাটো দিছিলোঁ, তাতো কি মজাকৈ ফুলি আছে। এইটো পুলি আছিলে, একচুৱেলি এইটো পুলি হয়। আৰু মই লাহেকৈ নাৰিকল গছজোপাটো মই দেখুৱাইছোঁ, কি ছিষ্টেমত মই দেখুৱাইছোঁ। ইমান নাৰিকল গছজোপাৰ তলতে এইবিলাক ফুল পুতি দিছোঁ আৰু, কিবা কিবি ইমান লতা ফুল আৰু, ভাল লাগে কিবা এটা। তাৰপিছত এই নাৰিকল তলত গৈ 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 আপোনালোকে দেখিব, এয়া হৈছে কপৌ ফুল। সঁচাই দেই কি ধুনীয়াকৈ ফুলি আছে, সঁচাই বহুত ভাল লাগে। এই ছিষ্টেমত দুদিন মানে আৰু ফুলি থাকে না, কাৰণ বাৰ মাহে নুফুলিয়ে না, বহাগৰ মাহতে ফুলে। যিয়ে নহওক কিবা এটা ভাল লাগে আৰু কপৌ ফুল দেখা পালে। আৰু বগাটো পাওঁ নাই, বগাটো পালে মই সেইটোও আনিম। বগাটো ক'ত পাম এতিয়া, জংঘলত যোৱাই নাই বহুত দিন হ'ল। এনেকৈ আৰু ভিডিঅ' বনাইছোঁ আজি, কিবা ফুল হ'লে ক্ষমা কৰিব। আৰু সঁচাই দেই কি মজাকৈ ফুলিছে। আৰু বিশেষকৈ আৰু এটা কথা আছে, আজি মই মানে লেগুম ছিঙিবলৈ যাওঁ। আপোনালোকে কিবা কয় লেগুমটোক, কিছুমানে কাঠফুলা বুলিও কয়, মই এতিয়া মানে কি সেই লেগুম এক জেগাত ওলাই মই লেগুম উঘুলিবলৈ যাম। এতিয়া আপোনালোকে লেগুম উলিওৱা মানে ভিডিঅ' চাব কিমান পাওঁ। আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এই ছিষ্টেমতে মই মানে কিছুমান ভিডিঅ' বনাই থাকোঁ, নাজানো কেনাই হয় কেনাই হয়। আৰু এই কপৌ ফুলজোপা সঁচাই মোৰ বহুত প্ৰিয় আছিলে। আৰু মই আমাৰ মানে কি অলপমান জেগা মই দেখুৱাইছোঁ, আপোনালোকে চাই থাকক। আৰু মই গৈ আছোঁ লেগুম ছিঙিবলৈ। এইটোৱে আছিলে আমাৰ মানে কি, এনেকৈ ঘৰত আহিলে এই ছিষ্টেমত মানে ফুলবিলাক দেখা পাব। তাৰপিছতে মই ইতান মানে মাছৰুম ইতান মই উঘুলিবলৈ যাম। এইটোৱে আমাৰ নাঙালা। আৰু আপোনালোকে দেখিছেনে এইটো হ'ল লেগুম, নাৰী লেগুম বুলিয়ে কওঁ আমি, কিন্তু আপোনালোকে কি লেগুম বুলি কয় সেইটো জনাবচোন, কমেণ্ট কৰিব। আজি বহুত দিনৰ মূৰত মই মানে দেখা পালোঁ, এতিয়া ইহঁতক লৈ যাম। আৰু ইয়াত মানে বেছি টাইম থাকিলে বেলেগে উঠাই লৈ যাব, সেইটোৰ কাৰণে উঘুলি লওঁ ধাপ ধুপ। উঘুলি লৈ আজি মানে কি খাব লাগিব, বহুত দিনৰ মূৰত দেই। আৰু সঁচাই এইটো ডাঙৰ হয় অলপমান, আৰু বহুত লম্বা হৈ থাকে দেই, সেইটোৰ কাৰণে ইয়াৰ নাম হৈছে মানে নাৰী লেগুম। আৰু আপোনালোকৰ দেখোন কি বুলি কয় কওক, জনাবচোন মোক। আৰু এই ছিষ্টেমতে মই উঘুলিও উঘুলি পেলাই এতিয়া মই ঘৰলৈ যাম। আৰু তাৰপিছত লেচু গছ দেখুৱাই আছোঁ, লেচু পকা লেচু, এই আপোনালোকে দেখা পাইছে পকা লেচু একদম পূৰা পকিছে, খাং খাং লাগিছে একদম পূৰা, সেই দেখিছেনে একদম পূৰা পকি আছে। কি যে ক'ম আৰু, মানে আৰু উপায় নাই। আৰু এনেকুৱা ৰ'দ দিছে না, এই ৰ'দত মানে কি অলপ টেঙা চেঙা খাব পালে ভাল লাগে, এটা খাই লওঁ, এনেকুৱা এটা সদ না সদ হয় নাই, সঁচাই একদম পূৰা মানে বাকলিটো একদম বহুত পাতল, মাংসও আছে বহুতখিনি। আৰু কি ক'ম আৰু, মিঠা আছে, মিঠা নোহোৱা নহয়, বহুত টেষ্টি কৰি খালোঁ, মিঠা আছে বহুত। আৰু আপোনালোকো চাই থাকক ভিডিঅ'টো, মই আজি লেচু গছজোপাৰ মানে কি ভিডিঅ'টো দেখুৱাইছোঁ, কিমান কষ্ট হয় মানে লেচু গছজোপাত মানে ৰখি মেলি বিকাশ লাগে, মানে বহুত কষ্ট হয় দেই। আপোনালোকে চাই থাকক আজি মই ভিডিঅ'টোত দেখুৱাই আছোঁ পকা লেচুৰ বিষয়ে। আৰু আৰু আপোনালোকে জানিয়ে লিচু মানে কি লিচুডাল লাগাৰ পেৰে একদম পূৰা ৰখি থাকিব লাগে। আমাৰ ইয়াতে মানে কি হয়, বান্দৰৰ উৎপাত বহুত, বান্দৰৰ কাৰণে মানে কি বেছি দিনক লাগে মানে ইয়াতে ৰাখিব নোৱাৰি, বহুত বস্তুৱে খেতি কৰিব লাগিলে মানে জিকা ভল আদি কৰি মানে কি আম নাৰিকল মানে নাৰিকলো আজিকালি বেয়া কৰি দিয়ে, গাছত উঠি লৰুৱাই পেলাই ডাব চাপ পেলাই দিয়ে। আৰু ৰাতি হ'লে কি ক'ম আৰু, বাদুলি উৎপাত একদম পূৰা, বাদুলি যদি নৰখে নহয় আপোনালোকে মানে ফল খাব নাপায়। আৰু দিনত হ'লে একদম পূৰা মানে কি ক'ম আৰু, বান্দৰ
বান্দরে আহিলি না একদম তো খাব তো খাবই সরুয়ে থ একদম গুছি যায় একদম পুরা কেনকা লেতেরা করে দিয়ে একদম মানে আচরিত আর কি কম আর সসাই দেই আর এইবিলাক লেচু যে আমি যে মানে পাও আর এয়া বান্দরে খাই কি করে দিছি তল একদম দেখিছে না লেতেরা হয়ে আছে আর এই লেচু গাছসুপা এনকে রখি মেলি এনকে মানে এসপ্তাহমান রখি মেলি বিকি হে বিকার পিছতে মানে কি পয়সা কেটামান পাওয়া যায় আর এই লেচু গাছসুপা আমার গাঁলিয়া লেচু একদম খাটিল লেচু একদম পুরা গাঁলিয়া খাটিল লেচু হয় এই বটলত যে ভরাই থই দেয় যে সেইটো যে লেচু বলি যে বিকি থাকে 10 টকীয়া সেইটো নহয় এই লেচু খাওক আপনালোকে একদম পুরা টেস্টি টেস্টি লেচু দেখিছেন একদম পুরা পকি আছে আর এ আছিল ভিডিওটো আর ভাল লাগলে ভিডিওটো লাইক কমেন্ট শেয়ার করব আপনালোকে মজা লাগে দেই গাঁলিয়া লেচু না একদম পুরা মজা হয়ে গেছে রখি আছে সেটাই আপনালোকে যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার করব দেই এই আছিল মানে ভিডিও আর এই পকি আছে এটা লেচু বর্তমান বিকিব আর বেশি দিন নাই আর 2-3 দিন ভিতর বেছে দিব আর বাদুলি উৎপাত বহুত আমার ইয়াতে আর বান্দরও খায় বান্দরে যথেষ্ট ক্ষতি করে রাতি হলে বাদুলি ক্ষতি করে সেইটার কারণে আর বিকি দিয়াটা স্বাভাবিক আর এটা বাই বাই।